ল'লোঁ বাৰ্থডে কেক আৰু বাৰ্থডে গিফ্ট ল'লোঁ ইয়াতে আহিছোঁ মই এতিয়া মেঘা প্লাজা ইয়াৰ পৰা ল'লোঁ গোটেইখিনি আৰু এতিয়া যাওঁ ইয়াৰ পৰা যাই কিনে কি কি কৰোঁ দেখিও আছোঁ টু মাই চেনেল কি খবৰ আপোনালোকৰ সকলো ফালে আছেনে আজি মই আছোঁ আতিথ্যৰ ৰিজৰ্টত এটা বাৰ্থডে পাৰ্টি খাবলৈ আহিছোঁ কাৰ বাৰ্থডে কি বাৰ্থডে গোটেইখিনি দেখুৱাই আছোঁ আপোনালোকক ভিডিঅ'টো শেষলৈ চাই থাকক আৰু যদিহে ভিডিঅ'টো ভাল পায় তেতিয়া লাষ্টত কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু লগতে বেল লাইকেটো বজাই দিব ত' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মই এতিয়া সোমাই আহি আছোঁ চাওকচোন ইমান ধুনীয়া আহি পায় কিন্তু এনভাইৰমেণ্ট বেলেগ ঝুলনা ঝুলা ঠেলা বস্তু কিছুমান আছে আৰু মই ভিতৰলৈ আহি আছোঁ এতিয়া স্পেচ আছে কিন্তু বহুত স্পেচ আছে ইয়াতে আৰু ইয়াতে কটেজো আছে বহুতকেইটা কটেজ আছে মই আমাৰ কটেজটো অকণমান ভিতৰফালে মই আহি আছোঁ এতিয়া ক'ত বা লৈছে ইহঁতে কেকটো আনিছো কেকটো আনকি গম নাপায় কেক কেক আনিছো কেক কাটিম আৰু চবকে চিনাকি কৰি আছো ৰ'ব এই আমাৰ কেক ৰেডি হৈ গল আৰু এতিয়া কাটিম কটাৰীখন লৈছা দেখাই আছো কাৰ্তিকাৰপ্লিকেট হয়নে আমাৰ কাৰ্তিকাৰিয়ন অ চাব হা একদম পাগলাইছেনে সব পুরা মজা আর এটা কেক কাটিবো এক সে খেতে ফের বলাও জি ایسے ہی তুম বুड्ढे হোতে रहोगे हमको इससे क्या मतलब बताओ जी हैप्पी बर्थडे टू

হাঁহীয়া গাৰ্লফ্ৰেণ্ডৰ লগত ফোনত ব্যস্ত ইমান ব্যস্ত হ'ব নাপালে আজি আমাকো টাইম দিয়ক দুহেজাৰ ত্ৰিছ দিনৰ কেকটো খবেই খাই আছে কিন্তু মই ষ্টাৰ্ট কৰাই নাই মানে মই মানে পৰ্কটোৱে খাই আছোঁ ইমান ভাল পাইছোঁ মই পৰ্ক খাওঁ বৰ ধুনীয়া মই কি খাম মই ৰুটিটো পিছত খাম আগতে ভেজ পোলাওটো খাওঁ য'ত দীপৰীয়া সময় আহে তো খাই লওঁ ভাল খাই খাওঁ আপোনালোকে কোনে কোনে আগতে আতিথ্যত আহি পাইছে মোক কমেণ্ট কৰিবচোন কমেণ্ট বক্সত আৰু বিৰাট ভাল লাগে আৰু পৰিৱেশটো বিৰাট ধুনীয়া হয় আৰু বহুত ডাঙৰ হয় বহুত মানুহে একেলগে আপোনালোকে দেখিছিল ন যে কিমান গাড়ী আছিল বাহিৰত কিন্তু গোটেইবোৰ মানুহ বহিছে আৰু আমাৰ টাইমেই লগা নাই দহ মিনিটত আমাৰ খানা আহি ৰেডি পাঁচ মিনিটত ষ্টাৰ্টাৰ দহ মিনিটত মেইন কৰ্চ আহি পাইছে বিৰাট কুইক আৰু ইহঁতে সিহঁতে চাৰ্ভিছটো বিৰাট ভাল পাইছোঁ আৰু ফুড কোৱালিটিটো ঠিকে আহে যোনটো কুৱান্টিটি হয় কোৱান্টিটিও ঠিকেই দিয়ে আৰু প্ৰাইচবোৰো ঠিকে ৰিজনেবল হয় কিন্তু আপোনালোকে আহিব পাৰে আমাৰ আমাৰ খোৱা বোৱা হৈ গ'ল আৰু এতিয়া তাৰ পৰা ওলাই দিলোঁ কাৰণ যিহেতু বহুত মানুহ চব ৰখি আছে খাবলৈতো আমি ওলাই দিলে বেলেগ সোমাব পাৰিব এয়া আমি অৰ্ডাৰ দিছিলোঁ নৰ্মেল নান কিন্তু আহিলে বাটাৰ নান আমি ভাবিছোঁ ভালেই হ'ল যে বাটাৰ নানটো লৈ ল'লোঁ কিন্তু পইচাটো আমি নৰ্মেল নানৰ দিব লাগিব কিন্তু লাষ্টত নাই বাটাৰ নানৰে পইচা ল'লে আমাৰ প্ৰায় গ'ল আৰু এনে ষাঠি টকামান এনেই গ'ল আৰু বটল তিনিটা চাৰিটা বটল এনেই খোলা গ'ল আমাৰ পানী নাখালোৱে যিহেতু ঠাণ্ডাৰ দিন এই গ'ল আৰু দুশমান টকা এক্সট্ৰা গ'ল নহয় দেই চৰি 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 কালি আকৌ যদি আপুনি বাৰ্থডে পাৰ্টি দিব পানী কিনিব নালাগে এইটো বটল দি হৈ গ'ল আৰু এতিয়া অকণমান ফটো চটো উঠিম বাৰু আৰু এই ইয়াতে যাওঁ নেকি ফটো উঠিব এইটো সোমাওঁ এবাৰ এইফালে আহক ইয়াতে ধুনীয়া এটা এইটো কি বুলি কয় এই পানী চানী কিবা ওলাই থাকে আৰু পাৰ্ক চাইপৰে কিবা আছে ইয়াতে হাঁহ চাহ আছে ইয়াতে পানী থকা এইটোত এইটোত অকণমান ফটো চটো উঠি লওঁ ভাল লাগিছে কিবা ন এইখন সৰু সৰু ফুল কিছুমান লগাইছে ইয়াতে আৰু এইখনেই আতিথ্য ৰিজৰ্ট পূৰা এটা গাঁৱলীয়া পৰিৱেশ এটা পায় আৰু ইয়াতে গাঁৱলীয়া এনভাইৰমেণ্ট এটা পায় কাৰণ ইয়াতে চব ফুল আছে শাক চব্জি চব লাগিছে গছ গছনি বহুত আছে আৰু ইয়াতে সৰু বাচ্ছা খেলিবৰ কাৰণে এইবোৰ জুলনা চুলনা আছে বহুত ধুনীয়া হয় ৰিজৰ্টখন আৰু মই বহুত কেইবাৰ আহিছোঁ কিন্তু ইয়াতে মোৰ ব্লগিং কৰা হোৱা নাছিল তো আজি ভাবিলোঁ এটা হা ভ্লগ বনাই দিওঁ যিহেতু মই আহিছোঁৱেই এয়া আমাৰ ফটো শ্বিশ্যন হৈ আছে বাৰ্থডে বয়ে ফটো উঠি আছে লাগিছে দেই কোনোবা যদি চিংগল ছোৱালী আছে মোক ক'লে হ'ল এতিয়া আমি ওলাই আহিছোঁ ঘৰলৈ যাওঁগৈ আৰু এতিয়া বহুত দেৰি হ'ল ইয়াতে ফটো চটো উঠিলোঁ খালোঁ বলোঁ এতিয়া ঘৰলৈ যাওঁ আৰু দুটামান কাম আছে ৰাস্তাত কামকেইটা কৰি ডাইৰেক্ট ঘৰ যাম আৰু তেন্তে ভিডিঅ'টো দীঘলীয়া নকৰোঁ বাবাই যদি ভিডিঅ'টো চাই ভাল লাগিছে দেন ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু বেল একেনটো বজাই দিব তেতিয়া মোৰ ধুনীয়া ধুনীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন পাই যাব ত বাবাই